Hello বন্ধু সকল আজি নতুন এটা ভিডিও লৈ আপোনালোকৰ সন্মুখত আহিবলৈ লৈছো আজি মই আছো এটা ইটাভটাত মোৰ দাদাই হয় হৰু প্ৰায় প্ৰায় একেলগতে থকা মানে একেলগতে ডাঙৰ দীঘল হোৱা বুলি কলো বেয়া নহব মোৰ দাদা এটা ইটাভটা খুলিছে আজি 3 বছৰ আগত তেওঁৰ ইতিমধ্যে ইটা ধুনিয়া ধুনিয়া ইটা ওলাই আছে মই তেওঁ ইটা দেখাম ইটা লাগিলে যদি কোনোবা আছে ইটা লাগিলে আপানিব পাৰে মই ইটা সাইজ ধুনিয়া আহিছে ইটা মই আপোনালোকক দেখুৱাম এটো তেওঁৰ মাৰ্কাটো আছে জিবিএফ এটো চাইলক জিবিএফ গতিকে কাৰোবাক যদি ইটা প্ৰয়োজন হয় কণ্টেক্ট কৰিব পাৰে ইটা সাইজ ভাল কালাৰ ভাল আপোনাৰ ইটা লাগিলে ল'ব পাৰে ৰেটো বহুত বেছি নহয় ডেলিভাৰী ডেলিভাৰী কি দি আছো ফার্স্ট ক্লাস ডেলিভারি আপনার 10 টাকা দি আছে সেকেন্ড ক্লাস আপনার 7.5 টাকা ইটা ভাল এই আপনাদের দেখাই আছো মই বিহত কারবার বিহত বিহত কারবার মানে বিহত বিহত কারবার আপনার ইটা সিমনি দেখিছে এটু ইটা সিমনি আচ্ছা এখানে আমার কথা এটা কব লৈছো সতাধিকারীজনের নাম হচ্ছে অভিলাষ শইকীয়া কাম কর্মত ব্যস্ত আছে ইয়াত বহুতো কর্মচারী আছে তেওঁ বহুতো কর্মচারী সংস্থাপন দিছে আসলতে ইয়া দেখিছে আপোনালোকে কেঁচা ইটাও বনাই আছে পকা ইটা ইয়া উলিয়াই আছে কেঁচা ইটা ভৰাই আছে পকা ইটা উলিয়াই আছে ইয়া দেখিছে মই তললে নামি আহিছোঁ এইটো আসলতে ইটাৰ ডগ বুলি কয় ইয়াতে ইটাটো ভৰাই ভৰাই আপোনাৰ কয়লাইদি পুৰে খৰিও দৰকাৰ হয় জুই জ্বলোৱা সময়ত এয়া কেঁচা ইটা আপোনাৰ দেখিছে এইবিলাক ইটাই পুৰি আপোনাৰ ঘৰ বনোৱা মানে ইটা প্ৰস্তুত কৰিব ইয়াত ফাৰ্ষ্ট ক্লাছ ছেকেণ্ড ক্লাছ টুকুৰা ইটা জাৱা ইটা তেনেকুৱা ধৰণে ওলাই যাব এয়া আমাৰ তেখেতৰ আচলতে কি হয় ভতিজাকে হয় ভতিজাকৰ মুখে এতিয়া গম পাম ইটা কি কি ৰেটত বিকি আছে তেওঁৰ নাম হৈছে প্ৰিন্স শইকীয়া কৈ দিয়াচোন ইটা ফাৰ্ষ্ট ক্লাছ নমস্কাৰ এক নম্বৰটো আমি মোটামুটি 10,000 টকা এতিয়া পেলাই আছোঁ আৰু দুই নম্বৰটো 8,000 চলি আছে আৰু সেইদি তাৰপিছত তোমাৰ ডেলিভাৰী সেইটো ডেলিভাৰী ডেলিভাৰী হয় এইটো জামা চাগে এইটো জামা নহয় এক নম্বৰতে ওলাইছে এক নম্বৰ ইটা কি ধুনীয়া কালাৰ চাওক আপোনালোকে ইটা আপোনালোকে সাইজ চাব মই সাইজ দেখুৱাম সুন্দৰ সাইজ ইটাৰ ইটাৰ সুন্দৰ সাইজ এয়া দেখিছে আপোনালোকে ইটা কালাৰ ভাল সুন্দৰ সাইজ কাৰবাক লাগিলে আপোনালোকে আহিব পাৰে ঠিকনাটো এবাৰ কৈ দিয়া জেগাডোখৰ ঠিকনাটো গৰিয়া চলং মিচিং গাঁও আপোনাৰ মেলামতি ৰেলগেটৰ পৰা সোমাব লাগিব প্ৰায় 2.5 কিলোমিটাৰ হেল্ল' বন্ধুসকল কাৰবাক যদি আপোনাৰ ইটা প্ৰয়োজন আছে গতিকে তেওঁ ঠিকনাটো দিলে তেওঁৰ লগত আহি আপোনালোকে যোগাযোগ কৰিব পাৰে আৰু যদি দৰকাৰ হয় মই ডেছক্ৰিপশ্যনত আপোনাৰ তেখেতসকলৰ ফোন নাম্বাৰটো দি দিম ধন্যবাদ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে জনাব আৰু নতুন নতুন ভিডিঅ'লৈ মই আপোনালোকৰ আগত অহাৰ প্ৰতিশ্ৰুতিৰে আপোনালোকে চেনেলটো লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ